এই মুহূর্তত মোৰ ভাল লাগিছে সামগ্ৰীৰ মানুহ স্বতঃস্ফূৰ্তভাৱে আমাৰ দলৰ নেতা অৰবিন্দ কেজৰিৱালৰ ডাঙৰীয়াৰ আদৰত সকলোৱে ভাল পায়। আমাৰ দুখন ৰাজ্য চলি আছে য'ত বিজুলী পানী চিকিৎসা সম্পূৰ্ণ ফ্ৰী, আৰু সেই হিচাপে আমাৰ কেজৰিৱাল ডাঙৰীয়াই অসমৰ ভিতৰত দুখন বিধানসভা সমষ্টিত বাই ইলেকশ্যনত প্ৰতিনিধিত্ব কৰিবলৈ দিছে, আৰু নগাঁও জিলাৰ সামগুৰি সমষ্টিত পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ পৰা পৰিয়ালকেন্দ্ৰিক আগ্ৰহৰ পৰা উদ্ধাৰ কৰিবলৈ মোক বাছনি কৰাত মই নিজকে বহুত ধন্য মানিছোঁ। আৰু গোটেই ৰাইজখিনি ওলাই আহিছে, আমিও কথা দিছোঁ যে স্মাৰ্ট মিটাৰ বিধায়ক হোৱাৰ পিছত এই স্মাৰ্ট মিটাক মিটাৰ ব্ৰহ্মপুত্ৰ নদীত ইনশাল্লাহ দলিয়াই দিম। মোৰ প্ৰতিদ্বন্দ্বী এতিয়ালৈকেতো নাই বুলি ক'ব পাৰি, তথাপি যদি কিবা অলপ থাকে ছেকেণ্ড পজিশ্যনত বিজেপি থাকে। তানজিলো ছাৰ কোন, তোৰ পৰিচয় কি? মোক দুবাৰ ৰাষ্ট্ৰপতিয়ে পুৰস্কাৰ দিছে, পৃথিৱীৰ ৰাষ্ট্ৰসংঘ চিনি পায় আপোনালোকে, ইউনাইটেড নেশ্যনছত মোৰ কাম কাজত সন্তুষ্ট হৈ মোক অনাৰাৰী ডক্টৰেট ডিগ্ৰী দিছে, আৰু তানজিলো ছাৰ কোন সিদিনাখনৰ ল'ৰা? আপোনাক ৰাইজে ভোট দিব কিহৰ কাৰণে ভাবিছে? আমাৰ দলৰ যিটো নীতি আদৰ্শ প্ৰদান হৈছে, আমাৰ দলৰ নীতি আদৰ্শ সদায় দুখীয়া মানুহৰ লগত আছে, দলৰ নীতি আদৰ্শ শান্তিৰ বাতাবৰণ সৃষ্টি কৰা, এক নম্বৰ হৈছে দলৰ আদৰ্শ, দুই নম্বৰত মোৰ ব্যক্তিগত যি সমাজৰ কামৰ যি মোৰ বিগত দিনৰ মোৰ যি ৰেকৰ্ড আছে, আৰু সেইটো লৈ হয়তো ৰাইজে অলপ চাওক। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।